নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো পোষ্ট অফিচৰ নতুন ইন্টাৰেষ্ট ৰেট সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে 3 মাহৰ মূৰে মূৰে পোষ্ট অফিচৰ যিবিলাক স্কিম আছে সেই স্কিম বিলাকৰ ইন্টাৰেষ্ট ৰেটটো সলনি হয়। এতিয়া কোনটো স্কিমৰ বাবে ইন্টাৰেষ্ট ৰেট কিমান হ'ল সেই সম্পৰ্কে আপোনালোকে চাই লওক, যেহেতু ইন্টাৰেষ্ট ৰেটটো জানিলে আপোনালোকে ইনভেষ্টৰ বাবে সুবিধা হয়। এতিয়া চাওক, পোষ্ট অফিচ স্কিম ইন্টাৰেষ্ট ৰেট ফৰ জুলাই টু সেপ্টেম্বৰ, এপ্ৰিলৰ পৰা জুনৰ ভিতৰত ইন্টাৰেষ্ট ৰেট কিমান আছিলে আৰু বৰ্তমান সেই ইন্টাৰেষ্ট ৰেট কিমানখিনি চেঞ্জ হৈছে, কোনখন স্কিমত কিমান ইন্টাৰেষ্ট ৰেট আছিল আৰু এতিয়া বাঢ়িল নে কমিলে সেই সম্পৰ্কে আপোনালোকে জানি লওক। সেভিং ডিপোজিটত আছিলে 4% আৰু বৰ্তমানো 4%ই আছে। 1 year টাইম ডিপোজিটত 6.8% আছিলে, এতিয়া 6.9% হৈছে। 2 year টাইম ডিপোজিটত 6.9%ৰ পৰা বৃদ্ধি হৈ এতিয়া ইন্টাৰেষ্ট ৰেট 7% হৈছে। 3 year টাইম ডিপোজিটৰ ইন্টাৰেষ্ট ৰেট চেঞ্জ হোৱা নাই, 7% আছিলে, 7%ই আছে। 5 year টাইম ডিপোজিটতো ইন্টাৰেষ্ট ৰেটটো চেঞ্জ হোৱা নাই, 7.5, 7.5ই আছে। নেক্সট 5 year ৰেকাৰিং ডিপোজিটত 6.2 আছিলে ইন্টাৰেষ্ট ৰেট আৰু এতিয়া হ'ল 6.5%। এতিয়া আপোনালোকে যদি এতিয়াও ৰেকাৰিং ডিপোজিট খোলা নাই তেতিয়াহ'লে অতি সোনকালে খোলক, যিহেতু 6.5% যথেষ্ট বেছি ইন্টাৰেষ্ট ৰেট হয়। নেক্সট আহিলে সিনিয়ৰ সিটিজেন সেভিং স্কিম। সিনিয়ৰ সিটিজেন সেভিং স্কিমৰ ইন্টাৰেষ্ট ৰেট 8.2 আছে। মান্থলি ইনকাম একাউণ্ট স্কিম, মান্থলি ইনকাম একাউণ্ট স্কিমত মানে MIS-ত আপোনালোকৰ 7.4 আছিলে আৰু এতিয়াও 7.4%ই আছে। নেশ্যনেল ছেভিং চাৰ্টিফিকেটত 7.7%ই আছে। পাব্লিক প্ৰভিডেণ্ট ফাণ্ড স্কিমত 7.1 আছিল, এতিয়াও 7.1ই আছে। নেক্সট কিষাণ বিকাশ পত্ৰত 7.5% আছিলে আৰু এতিয়াও 7.5%ই আছে। সুকন্যা সমৃদ্ধি যোজনাত 8% আছিলে আৰু এতিয়াও 8%ই আছে। নিশ্চয় আপোনালোকে ইন্টাৰেষ্ট ৰেটসমূহৰ সম্পৰ্কত জানিব পাৰিছে। যদি আপোনালোকে এতিয়াও পোষ্ট অফিচত ছেভিং কৰা নাই তেতিয়াহ'লে ইয়াৰ কোনখন স্কিমত ছেভিং কৰিব আপোনালোকে ইন্টাৰেষ্ট ৰেটটো চাই পেলাই সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে। এই কথাটো মন কৰিব যে প্ৰতি 3 মাহৰ মূৰে মূৰে পোষ্ট অফিচৰ স্কিমবিলাকৰ ইন্টাৰেষ্ট ৰেট সলনি হৈ থাকে আৰু ইন্টাৰেষ্ট ৰেটটো যিমানে বেছি হৈ থাকিব সিমানে সেই স্কিমত যদি আপুনি ইনভেষ্ট কৰে তেতিয়াহ'লে আপোনাৰ লাভ বেছি হ'ব। কিন্তু এই কথাটো মনত ৰাখিব যে ইন্টাৰেষ্ট ৰেটটো আপুনি যিটো ইন্টাৰেষ্ট ৰেটত স্কিমটো আৰম্ভ কৰিব সেই ইন্টাৰেষ্ট ৰেটতে আপুনি মেচিউৰিটি এমাউণ্টটো পাব। অৰ্থাৎ 3 মাহৰ মূৰে মূৰে ইন্টাৰেষ্ট ৰেট সলনি হ'লেও আপোনাৰ যিটো একাউণ্ট সেই একাউণ্টত তাৰ কোনো ধৰণৰ ইফেক্ট নপৰে। অৰ্থাৎ আপুনি একাউণ্টটো খোলোতে ইন্টাৰেষ্ট ৰেট যিটো হ'ব সেই ইন্টাৰেষ্ট ৰেটতে আপুনি মেচিউৰিটি এমাউণ্ট পাব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।